নমস্কাৰ আপোনালোকে চাই আছে নিখিতাছকিটচেন আৰু মই নিখিতাই আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ যিটো হৈছে প্লেইন পুলাও। আজিৰ এই ৰেচিপিটো মই কুকাৰতে বনাম, গতিকে কুকাৰতেনো অতি কম সময়ৰ ভিতৰতে কেনেকৈ পুলাও বনাব পাৰি আহকচোন চাই লওঁ। প্লেইন পুলাও বনাবলৈ প্ৰথমে আমাক কি সামগ্ৰীৰ প্ৰয়োজন হ'ব এবাৰ চাই লওঁ আহকচোন। প্ৰথমে চাউল লৈছোঁ, এয়া মই বাসমতি চাউল লৈছোঁ। চাউল মই এই গ্লাছটোৰে 2 গ্লাছ লৈছোঁ। পাছত পানীও মই এই গ্লাছটোৰ জোখ লৈয়ে দিম। ঘিউ 2 চামুচ, নিমখ আধা চামুচ, চেনি এচামুচ, লং 4টা, ডালচেনি এডোখৰ, কিচমিচ কেইটামান, কাজু কেইটামান, তেজপাত 2 খিলা আৰু 4টা ইলাইচি। এতিয়া চাউলখিনি ভালদৰে ধুই ল'ম। চাউলখিনি পানীৰে ভালদৰে ধুই ল'লোঁ। এতিয়া গেছত প্ৰেছাৰ বন্ধ কৰি দিলোঁ আৰু প্ৰেছাৰ কুকাৰটো এনেদৰে অলপ সময় ঠাণ্ডা হ'বলৈ ৰাখি দিম। অলপ সময় ৰখাৰ পাছত মই ঢাকোনখন খুলি লৈছোঁ। চাওক ইমান ধুনীয়াকৈ চাউলখিনি সিজিছে, ধুনীয়াকৈ ফুলি ফুলি উঠিছে। পাৰফেক্টকৈ সিজিছে, অলপো বেছি বা কম সিজা নাই। এয়া চাওক ইমান ধুনীয়াকৈ পোলাওখিনি বনিছে, খাওঁ খাওঁ লাগিছে নহয়নে? আপোনালোকেও এইটো ৰেচিপি ঘৰতে এবাৰ ট্ৰাই কৰি চাবচোন। যদি ৰেচিপিটো ভাল লাগিলে লাইক কৰিব আৰু কমেণ্ট কৰি জনাবচোন কেনেকুৱা পালে। মই এনেধৰণৰ নতুন নতুন ৰেচিপিসমূহ আপোনালোকৰ লগত আগলৈ শ্বেয়াৰ কৰি যাম, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো বেল আইকনটো প্ৰেছ কৰিলেহে মই শ্বেয়াৰ কৰা নতুন নতুন ৰেচিপিসমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে সময়মতে পাই থাকিব। আজিলৈ আহোঁ, ধন্যবাদ।